নমস্কার সকলকে সাদর সম্ভাষণ জানাই মই সপোন পেশী প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা মিনি ব্লগ লৈ। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আজি ছানডে, আমি ছাটাৰডে আমাৰ জুম্বা ক্লাছ বন্ধ দিওঁ আৰু ছানডে আমি ৰাতিপুৱা 7 বজাত ক্লাছটো দিওঁ আৰু এয়া আমি ৱৰ্কআউট কৰাত ব্যস্ত। ভাবোঁ কি ছাটাৰডে আমি বন্ধ ছানডে দিওঁ এইকাৰণে যে 2-3টা বেটছ থাকিলে কোনেও কাকো দেখা পোৱা নাযায়, কেতিয়াবা চা চিনাকি নাথাকে, সেইকাৰণে ছানডে সকলোকে একেলগে ক্লাছটো দিওঁ আৰু এয়া ৱৰ্কআউটৰ পিছত সকলো ব্যস্ত হৈ পৰিছে কথা পাতাত। এই অকণমানিটো দেখিছেনে, সি আমাৰ জ্যোতিৰ ল'ৰা, সি সদায় আমাৰ ফ্লৰিঙৰ সময়ত এনেকৈ মেট দি সহায় কৰি থাকে আৰু এয়া ব্ৰেকফাষ্ট। আজি ব্ৰেকফাষ্টত দিছে জ্যোতিয়ে। তাই ভাবিলে কি সকলোৱে একে লগ হ'ম, একেলগে দেখা দেখিকৈ আজি ব্ৰেকফাষ্ট কৰিম বুলি ভাবি তাই ঘৰতে সকলো বনাই লৈ আহিছে। শুকান ৰুটি, চব্জি আৰু চিকেন পকৰা আনিছে। জানানে ৰাতিপুৱা 7 বজাত কেনেকৈ ইমানখিনি বনাই মেলি আনিব পাৰে ভাবিবই নোৱাৰে। চাহটো আছে, গাখীৰ চাহ, লাল চাহ সব আছে। আৰু তাইলৈ বহুত বহুত ধন্যবাদ, ইমান ধুনীয়া এটা ব্ৰেকফাষ্ট আমাক উপহাৰ দিলে। যিসকল কিন্তু আজি ক্লাছলৈ অহা নাই তেওঁলোকে সঁচাকৈ বহুত মিছ কৰিছে দেই। পুনৰ নতুন ভিডিঅ' লৈ আহি আছোঁ আপোনালোকৰ কাষলৈ। আপোনালোক ভালে থাকক, কুশলে থাকক। টেক কেয়াৰ, বাই বাই।